নমস্কাৰ বন্ধু বান্ধৱীসকল প্ৰিপাৰেশ্যনলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম আজি আমি আকৌ এটা স্কিল টেষ্টৰ প্ৰিভিয়াছ কুৱেশ্যন কৰিবলৈ গৈ আছো এই কুৱেশ্যনটো এক্সেলৰ ওপৰতে আপোনালোকে স্ক্ৰীনত দেখা পাইছে যে এই টেবুলখন আমি বনাম আৰু ইয়াৰ ওপৰত যিখিনি অপাৰেশ্যনছ কৰিবলৈ দিয়া হৈছে সেইখিনি কৰিম So question 2 is create an Excel sheet to print the multiplication tables from 1 to 5 with each table ending at its 10 multiplication limit. And that is 1 into 10, 10, 5 into 10, 15. এটো বহুত সহজ আমি কৰিম বাৰু এটো প্ৰথমতে কৰি লও সো ইয়াৰ বাবে আপোনালোকে এক্সেল শীটখন খুলি লওক then come to the sheet we need serial number say আমি serial number দিছো then x দি দিছো প্ৰথম ভ্যালুটো তাৰ পাছতো y দিছো y দৰকাৰে নাই আসলতে ডাইৰেক্ট আমি x into 10 বুলি দিব পাৰিম কি বুলি খুদিছিলে আপোনাৰ from 1 to 5 is table ending at its 10th multiplication limit so তাৰ পৰা আমি ডাইৰেক্ট উলিয়াব পাৰিম so x সলনি আমি মই এটা কাম কৰিম বুলি ভাবিছো ইয়াত দি দিছো table of 1 then pasta লাগে বুলি কৈছে multiplication table of say 2 then table of ইয়াৰ পৰা কপি কৰি ইয়াত পেস্ট কৰিছো table of 3 then table of copy কৰি লৈছো ৰব দেই 4 table of 5 table of 3 জায়গাত এটো আহিব 4 এটো table of 5 আহিব ঠিক আছে ওকে y টো দৰকাৰ নাই now 10 লৈকে লাগে ৰাইট এটোটো আপোনাৰ 1 এ হ'ব এনেকে টানি লৈ যাওক অকল জাস্ট 1 আৰু ইয়াত সিৰিয়েল নাম্বাৰ দি দিওক দশলৈকে লাগে right okay multiplication কাৰ লগত লাগে 1 ৰ পৰা 10 লৈকে কোনো প্ৰবলেম নাই কিন্তু ইয়াত মাল্টিপ্লিকেশনৰ পাছত আমাক এটা কি লাগিব এটা লাগিব আৰু এটা কলম যত ভ্যালুটো আহিব ৰাইট এই ভ্যালুটো কাৰণে আপোনালোকে কি কৰিব লাগিব আৰু এটা কলম ইনসার্ট কৰিব লাগিব ইয়াত দিব এটো এতিয়া যে মই কৈছিল ইয়াত আহি গৈছিল আপোনালোকে গম পাই যে এই লেফট হ্যান্ড সাইডত আহি যায় সো ইনসার্ট ৰটো লেফট হ্যান্ড সাইডত আহি যাব ঠিক আছে এতিয়া কি কৰিব লাগিব আমি মাল্টিপ্লিকেশন কৰিব লাগিব আপোনালোকে ইয়াত গৈ পেলে অটোটো কৰিব পাৰে বা মই আৰু এটা পদ্ধতি দেখুৱাই দিছো ইকুয়াল টু দিয়ক কি লাগে এটো সেলত এবাৰ ক্লিক কৰক into okay enter মাৰক তাৰ পিছত এডাল টানি দিয়ক একে ঠিকে পাইছে ওকে এটো হৈ গল আমাৰ মাল্টিপ্লিকেশন এটো টেবল অফ 1 কে ইয়াত আপোনালোকে যদি মাল্টিপ্লিকেশন দি দিয়ে এটো বেছি ভাল হ'ব multiplication table of 1 similarly গুটে গিটাতে যদি এটো দি দিয়ে রাইট চাই থাকক আপোনালোকে এখন কেনেকে বনাম আমি অকমান সময় লাগিব এটোত কারণ টেবলখন অকমান ডাঙৰে হ'ব ইয়াত multiplication table of 4 multiplication table of 4 multiplication table of 5 okay so ইয়াত আহিব আপোনাৰ multiplication table of 2 so 2 লগত multiply হ'ব right 2 এ আহিব আৰু ইয়াত আপোনাৰ 1 okay আমি এডাল টানি দিছো 10 লৈকে লাগে হৈ গৈছে এটা ইনসার্ট লো লাগে ইয়াত কলম লাগে সৰি ইনসার্ট কৰিছো
আৰু যেটো আপোনালোকক ফৰ্মুলা দেখাইছিলো হেতু হিচাপত আমি কি কৰিম এই সেলটো লগত এই সেলটো মাল্টিপ্লাই কৰিম তাৰ পিছত জাস্ট আমি এডাল ৰবদি টানি দিম মাউসটো ঠিক আছে এবাৰ চাই লওক 2 into 10 20 2 into 9 18 2 into 8 16 so ঠিক আছে I hope 2 into 1 ঠিক আছে multiplication table of 3 লা হয় এতিয়া 3 to থব আপোনালোকৰ 3 then to 3 কৰি দিছো তাৰ পিছত 1 right to 10 লৈকে আহিব তাৰ পিছত আমি এটা ইনসার্ট কলম কৰিছো ফৰ্মুলা পুট কৰিছো এন্টাৰ মাৰিছো ধৰি টানি আনিছো similarly 4 টোৰ কাৰণে 4 টোৰ কাৰণে আনিছো 1 কৰিছো টানিছো ইনসার্ট কলম কৰিছো ফৰ্মুলা পুট কৰিছো আমি ইয়াত এন্টাৰ ঠিক আছে আহিলে সৰি এটো কাৰণে হৈছে কাৰণ আগৰটোত 1 আছিলে okay then ঠিক আছে আহিছে তেনেকে 5 টো then ইয়াত আহিব okay হল then formula put কৰিছো sorry into this one enter ঠিক আছে এই কিখন টেবুল এতিয়া আমি ইয়াত অলপ ফৰম্যাট কৰিব লাগিব যেনেকৈ দেখিবলৈ অলপ ভাল কৰিব লাগিব এটো কাৰণে আমি কি কৰিম এটো মার্জ এন্ড সেন্টার কৰিলো এই তিনটা মার্জ ওইখন নতৰাই লৈছো মার্জ এন্ড সেন্টার তেনেকে এই তিনটা মার্জ এন্ড সেন্টার এই তিনটা মার্জ এন্ড সেন্টার এই তিনটা মার্জ এন্ড সেন্টার ঠিক আছে আৰু ওপৰত আৰু ভালকে কৰিবলৈ আমি কি কৰিম ইয়াত চাই থাকক multiplication tables ঠিক আছে এই বস্তুটো মাজত কৰি দিওক আৰু এটো অকমান বেলেগ এটা ফন্টত যেনেকৈ আপোনালোকে আমি এই ফৰম্যাট খিনি কৰিব পাৰিব লাগিব ভালকৈ কাৰণ এটোৰ ওপৰত বহুত হেৰি থাকে আসলতে ওয়েটেজ থাকে তাৰ পিছত আপোনালোকে এটো কি কৰি দিব পাৰিব সে ইয়েলো কালাৰ কৰি দিওক দেন এইখিনিক আমাক বৰ্ডাৰটো লাগিব বৰ্ডাৰটো আহি যাওক অল বৰ্ডাৰ্স কৰিছো এতিয়া এইটো যে আছে এটো অকমান সৰু কৰিলেও আমাৰ কোনো প্ৰবলেম নাই ঠিক আছে এতিয়া এইখিনি আৰু অকমান ভাল কৰিবলৈ হলে কালাৰ দিওক এটো আহি গৈছে ওকে তাৰ পিছত আপোনালোকে যদি বিচাৰে এটো কৰিব পাৰে এটো দৰকাৰ নাই এখন যদি আপোনালোকে বিচাৰিছে but I think it still looks better so this is the multiplication table that the questions one more question to akkoibar dekhai disu khudisile amak create an excel sheet to print the multiplication tables from 1 to 5 with each table at its 10th multiplication limit so ami ekor pra 5 leke khuisile ami ekor pra 5 leke multiplication table khon banalu 10 leke multiplication bicharisile gutekhini ami 10 leke banalu
and আপোনালোকে এটো নিশ্চয় প্ৰ্যাকটিছ কৰি চাব আৰু প্ৰিন্টৰ কাৰণে গম পাইছে নে আপোনালোকে পেজ লেআউটটো হিচাপত চাই ল'ব সাপোজ আপোনালোকক ল্যান্ডস্কেপ লাগে ল্যান্ডস্কেপ কৰি দিব পাৰিব এটো মই এটা পৰ্ট্ৰেটতে ৰাখিছো বা যেনেকৈ আপোনালোকে বিচাৰ প্ৰিন্ট আউট কৰিব পাৰিব কন্ট্ৰোল পি দি পেলাই ঠিক আছে কন্ট্ৰোল সাপোজ কন্ট্ৰোল পি দি পেলাই আগধৰি প্ৰিন্টৰ প্ৰিভিউটো চাই ল'ব পাৰিব ঠিক আছে প্ৰিন্টৰ প্ৰিভিউটো এবাৰ চাই ল'ব then is it okay from your side so the printer preview to salu হেৰি হোৱা নাই ঠিক আছে এটা ল্যান্ডস্কেপ দিয়কচোন ল্যান্ডস্কেপ দি পেলাই ওকে কৰি চাও ল্যান্ডস্কেপটো কম আহিছে এই বস্তুটো আপোনালোকে মিলাব পাৰিব লাগিব সাপোজ এইটো কি কৰিব সাইজটো অলপ সৰু কৰি দিব পাৰিব বা এই বস্তুটো ধৰি পেলাই যদি আমি চাও দেখিছে এটো বস্তুটো এটা আমি মিলাই ললো মই মাত্ৰ ইয়াত কি কৰিলো প্ৰিন্টলৈ গলো পেজ সেটআপটো অলপ মিলালো ল্যান্ডস্কেপ কৰিলো এডজাস্ট টু 100% আৰু পেপাৰ সাইজ লিগেল কৰি পেলাই এটো বস্তু মিলাই ললো মানে এতিয়া প্ৰিন্ট আউট যেতিয়া হ'ব এক্স্যাক্টলি এই পেজখনে প্ৰিন্ট আউট হৈ ওলাই আহিব ওকে সো এটোৱে আমাৰ আহিছিলে আমাৰ আজিৰ কোৱেশ্চনটো যেটা আমি প্ৰ্যাকটিক্যালি কৰি দেখিলো মানে আপোনালোকে ভালকৈ নিজেও এবাৰ কৰি চালে গম পাই যাব সো আজিলে ইয়াতে সামৰিছো নেক্সট ক্লাস বহুত সোনকালে আমি লৈ আনি আছো প্ৰ্যাকটিছ কৰি যাব লাগিব ভালকৈ প্ৰিপেয়াৰ কৰি যাব লাগিব তেতিয়াহে আমি ক্ৰ্যাক কৰিব পাৰিম ইন্টাৰভিউটো আৰু এই স্কিল টেষ্টটো সো থ্যাংক ইউ ভেৰি মাচ জয় অসম